এয়া চাওকচোন আমাৰ স্পাইডাৰমেন বনি আছে, বৰ্তাকৰ ওপৰত উঠি আছে, এইটো স্পাইডাৰমেন। আই এম দ্য স্পাইডাৰমেন। খালি খালি এটা বস্তু হৈ আছে নহয় স্পাইডাৰমেন, ট্ৰান্সপেৰেণ্ট লাগিছে যে পাছফালৰ পৰা। ট্ৰান্সপেৰেণ্ট জাঙিটো ক'ত গ'ল তোমাৰ? নহ'লে গোটেই কি তোমাৰ ল'ৰাটো কি ওলোৱাবাচোন, তোমাৰ ল'ৰাটো অকণমান ওলাব ক'বা। ভিডিঅ'ত ইমান মৰম লগা ধুনীয়া, একদম চবে চুমা চুমা দিয়ে কে দিয়ে, একদম গাহৰিটোৰ নিচিনা। চাওকচোন গালি কেনেকৈ দিলে মোক, গালি দিয়াৰ পিছত এতিয়া ই গৈছে তলত। তই যাব পাৰিবি নে অকলে? পাৰিবি, ইমান সাহস আছে তোৰ, তই গৈ দেখা সাহস আছে যদি তোৰ। কিন্তু চাবি আকৌ বাই চান্স যদি কাৰেণ্ট চাৰেণ্ট যদি যায়গৈ। চাবি আকৌ চিৰি তলৰ ফালে চাবি অকণমান সেই ফালে ক'লে। এতিয়াতো দেখিলে আপোনালোকে মোৰ লগত কাজিয়া কৰি গ'ল কি, মোৰ বোলে জৰুৰত নহয় বোলে, অকলে যাব পাৰিব। ফিটা আহি মানুহ ফিট মাৰি মাৰি একেবাৰে গুচি গ'ল তলত, কিন্তু সেইখিনি পাই সেইখিনিলৈ যাব নোৱাৰিলে। ৰ'বা অলপ দেই, আৰু এটা হেনো জমেট'ত কিবা এটা অৰ্ডাৰ দিছে। ইমান খাতৰা হাঁহন মাৰিলি যে, হি হাঁহা হি হাঁহাকে বৈ, ইমান অশান্তি কৰিব পাৰা ধেত। পৰিল অঁ, চাবি আকৌ এটা বস্তু যাবগে। কি বস্তু কচোন? যিটো বস্তু ভৱিষ্যতলৈ কামত আহিব। অঁ নহয়, ৱাটাৰ চাপ্লাই এইফালে গোলাগে আহা আকৌ। শেষ হৈ থাকিলে গেছ। এতিয়া ৰাতি আমি কি খাম? এতিয়া ৰাতি আমি কি খাম? এতিয়া কি ক'ত বিচাৰি পাম? এতিয়া সেইখন সেনান মই পিন্ধি পিনে গৈছিলোঁ, বতা আৰু মই যে গৈছিলোঁ যে দুলীয়াজন যে, তেতিয়া পিন্ধি গৈছিলোঁ মই ৰাস্তাত। সঁচাকৈ মাক কচোন পিন্ধি গৈছিলোঁ মই। ডিঙিত কেলৈ ধৰিম? ককাৰ ডিঙিত দিম। ডিঙিত ধৰিলে মানে যোনে ওচৰত থাকে যে তাক ভূতে পায়। আৰু মই বৰ্তমান চেণ্ডেলযোৰ বিচাৰি বিচাৰি ক'ত গ'ল জানো, ইয়াৰ বিচাৰি ফুৰিছোঁ। এইযোৰ বেচা ফুৰিবলৈ যাবলৈ মন কৰিছে নেকি, আগফালে বহি আছে সি। আৰু এয়া আমাৰ ৰ'দ পৰাই নাই, দেখিছে এইখিনি কিমানখিনি পাত কমান। মই এতিয়া লৈছোঁ বৰ্তমান চাহ অকণমান খাম, মানে দুপৰীয়া সদায় চাহ খাওঁৱেই মই দুবাৰ দুবাৰ দেই। ৰাতিপুৱা এবাৰ খাওঁ ৰুটিৰ লগত, আকৌ এয়া চাহ। আৰু এয়া হাজবেণ্ডৰ স্পৰ্টিংটো পিন্ধি আছোঁ, সৰু হৈ গ'ল যে তাৰ, আনোতে কিনোতে সৰু মানে, সেইটো কাৰণে কিনো কৰিম এনেই পেলাই দিয়াতকৈ মই পিন্ধি থাকোঁ সেইকাৰণে। আজি আৰু এটা কথা ক'ম, আপোনালোকক কৈছোঁ বুলি নাভাবিব দেই। মই মানে তেনেকুৱা মোৰ ঘৰৰ এই হৈছে আৰু দূৰ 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 মানে ৰিষ্টেদাৰ কিছুমানে কৈছে, মানে মই তাহাঁতক কওঁ যে মানুহৰ মুখ থাকিলে, মানুহক ভগৱানে দিছে মুখ এখন, জিভা দিছে এখন, কাণ দিছে দুখন, অৰ্থাৎ শুনিবলৈ দিছে দুবাৰ, ক'বলৈ দিছে এবাৰ। আৰু তাতকৈ যদি বেছি কথা কয়, মানে দুবাৰ বেছি কয়, সেইটো বেয়া কথা। কাৰণ সময়টো যাৰ লগত থাকিব ভগৱানে তাৰ লগত সাথ দিয়ে বুলি কয়, আৰু যেতিয়া সময়টো গুচি যায় তেতিয়া ভগৱানেও লগ এৰি দিয়ে বুলি কয়। নাজানো কিমান দূৰ সত্য, গীতাত লিখা আছে সময় যাৰ ওচৰত বেছি আছে সি ৰজা। আৰু এইষা সঁচা কথা, মানুহে যেতিয়া কেতিয়াবা কথা এনেকৈ কিছুমান কৈ দিয়ে ন, মানুহৰ মুখে মুখে কাজিয়া নালাগিব পাৰে, ক'ব নক'বও পাৰে, কিন্তু অন্তৰত লাগি যায়। মানে যদি উপজাচি কোনোবাই আপোনাক বেয়াকৈ কৈছে, তেতিয়া আপুনি কেতিয়াবা হয়তো কম কম ভাবি ক'বও নোৱাৰিব পাৰে। লোকৰ কথা কোৱা নাই, নিজৰ মানুহৰ কথা কৈছোঁ মই, আপোনালোকৰ কথা কোৱা নাই দেই। তেতিয়া মানে আপুনি নক'বও পাৰে, মানে ক'বও নোৱাৰিব পাৰে, মনতে অন্তৰত লাগি দুখ লাগি থাকিব পাৰে। কাৰণ সেই মানুহটোকে বা মানুহজনীকে আপুনি এটা সময়ত ধৰি লওক কিবা এটা নহয় কিবা এটা মানে অঁ এইটো কাম কৰ বুলি কওঁতেও আপুনি কৰি দিছে, বা তাক মানে আপুনি যিকোনো কামত মানে হেল্প কৰিছে বা কৰিছে মানে, কিন্তু সময় যেতিয়া পাৰ হৈ গ'ল বুলি কয় নহয়, মানুহে মানুহক পাহৰি যায় বুলি কয়, এই কথা 100% চিয়'ৰ। আৰু তহঁতক কোৱা নাই দেই, তহঁতি নাভাবিবি, মানে মোৰ ঘৰ মানুহখিনিৰ কথা কৈছোঁ, তাহাঁতৰ লগতো এটা ইঞ্চিডেণ্ট হ'ল, সেইটো কাৰণে কৈছোঁ, তহঁতি নাভাবিবি। কাৰণ মোৰ লগতো তেনেকুৱা হৈছে মানে ৰিয়েলত, মানে সেইটো কাৰণে মই কথাটো কৈছোঁ। কাৰণ সময় যেতিয়া মানুহৰ পাৰ হৈ গুচি যায়, মানুহে পাহৰি যায়। বহুত মানুহ আছে তেনেকুৱা, মই স্কুল লাইফৰ পৰাতো পাইছোঁ মই তেনেকুৱা ইঞ্চিডেণ্ট। মই এনেকুৱা হৈছে, এই কাৰোবাক হেল্প কৰিছোঁ মেট্ৰিক দিয়া সময়ত, সি এনেকুৱা হৈছে, তাই মানে চাইকেল নাছিলে, পামচাৰ হৈ গৈছিলে, মোৰ এতিয়াও থাকি গ'ল ইঞ্চিডেণ্টটো মনত, মানে তাই কান্দিছে, মানে তাই বহুত মানে ভালকৈ পাছ কৰিছে, অসমৰ ভিতৰত কিমানটা নম্বৰ লৈ পাছ কৰিছে, ডিষ্টিংচন লৈ পিনে পাছ কৰিছে। এনেকুৱা হৈছে, তাই
পাহৰি যায় মানে সাইকেলখন পামচাৰ গ'ল বাপেক হৈছে স্কুলৰ কিবা হেডমাষ্টৰ আছিলে নেকি তাই মেট্ৰিক দিব গোটেই ৰাস্তা কান্দি কান্দি খোজকাঢ়ি গৈছে কাৰণ দেৰি হৈছে তাই আৰু মই তেতিয়া সুধিলোঁ কি হ'ল তোমাৰ মোৰ ভণ্টিৰ লগত বৰ্তা ছোৱালীৰ লগত কি হ'ল তোমাৰ বুলি সুধিছোঁ কৈছে বা মোৰ বোলে এনেকুৱা এনেকুৱা হ'ল মোৰ চাইকেলখন পামচাৰ হ'লোঁ এতিয়া খোজকাঢ়ি যাবলৈ আৰু আধা ঘণ্টা লাগিব আৰু আধা ঘণ্টা আগতে মানে তাই 15 মিনিটমান থাকোঁতে তাই স্কুললৈ যায় আৰু কৈছে এতিয়া মই আধা ঘণ্টা লাগিব য'ত 15 মিনিটৰ কাম সেইটো আধা ঘণ্টাত মোৰ মানে কিমান লছ হৈছে আজি মই তাৰমানে পাৰিলে সেইদিনাখন যদি মই যদি হেল্প নকৰিলোহেঁতেন তাই চাগে ছুইচাইড কৰিলেহেঁতেন কাৰণ অকণমান আগত আমাৰ গাভৰু দলংখন তাৰপিছত মই ক'লোঁ তুমি এটা কাম কৰা মোৰ চাইকেলখন লৈ যোৱা আৰু এইফালে মোৰ বিৰাট ভয় কাৰণ মোৰ সেইদিনাখন ঘৰত মানে মোৰ চাইকেলখন অকণমান কাৰোবাক দিলেই মানে মোৰ পেহীয়ে মানে বিৰাট খং কৰিছিলে গালি দিছিলে কাৰণ মোক কোনো দিয়া নাছিলে ময়ো সেই এক্সাম দিবলৈ সময়ত মই লোকৰ চাইকেল লৈ মেলি এনেকৈ গৈছিলোঁ দেই এক্সাম দিবলৈ চ' সেইটো কাৰণে মই ভাবিলোঁ আজি মই তাইক উপকাৰ কৰি মই ক'ৰবাত গুচি যাওঁ কাৰোবাৰ ঘৰত এই আমুকৰ ঘৰত বহুত দেৰি থাকিলোঁ বুলি ক'ম 3-4 বজালৈকে লগৰ ছোৱালী ঘৰত থাকিলোঁ বুলি মই তেনেকৈ কৈ পিনে তাইক হেল্প কৰিলোঁ মই ভাবিছিলোঁ পিছত এষাৰ মাত দিব ক'ৰবাত লগ পালে বা তুমি বহুত হেল্প কৰিলা তাই বহুত কান্দিছে কিন্তু থেংক ইউ কৈ ভৰিয়ে হাতে ধৰি মোক সাবুতি ধৰি চুমা তোমাক খাইছে বায়ে আপুনি মোক বহুত হেল্প কৰিলে জীৱনৰ মাইল ষ্টন ন হেল্প কৰাৰ পিছত তাই যেতিয়া গুচি গ'ল এক্সাম চেক্সাম দি পিছত সুধিলোঁ তাই ভাল ভাল কিবা কৰি আছে এতিয়াতো নাজানো বাৰু কি কৰিছে এতিয়া দেখিলে চাগে মই চিনি নাপাম চৰি কিন্তু মানে পাহৰি গ'ল কেইদিনমানৰ পিছত তাই যেতিয়া হাচেণ্ডি ফাৰ্ষ্ট ইয়াৰ পঢ়ি মেলি মেট্ৰিক চেট্ৰিক পাছ কৰাৰ পিছত শুনিছোঁ তাই এনেকৈ গ'ল মোৰ মনটো কিন্তু বিৰাট ভাল লাগিছিলে তাৰপিছত কাৰণ মই হেল্প কৰিছিলোঁ ন সেইটো সময়ত তাৰপিছত আৰু পিছত যেতিয়া সময় আহিলে মোৰ এদিন মানে কোন হয় বুলি সুধি দিলে মানে এনেকুৱা যোৰ গাত লাগি গ'ল মোৰ মানে মানুহ কি বস্তু ৰে মানে তাৰপিছত ভাবিলোঁ হয় সেই কথা খাই উপকাৰী অজগৰে খায় তোৰো দিন আহিব আজি সময় মোৰ বেয়া কিন্তু আহিলে দিন বেয়া তাইৰ কিন্তু ক'ব নাপায় বহুত বেয়াকৈ আহি গ'ল মোৰ মুখ লগা নাই কিন্তু মানে সেইটো কয় নহয় সময়টো আহিব ন আজি তোৰ আছে মোৰ হ'ল সেইটো কথাই বুজাইছোঁ হয়নে নহয় আপোনালোকে কমেণ্টত ক'বচোন দেই।